এটা অতি দুখবৰ বন্ধুসকল আপোনালোকে সকলোৱে জানে যোৱা কেইদিনমান আগতে ধেমাজি মৈধৰ মহাবিদ্যালয় ছাত্ৰী এগৰাকীক কিদৰে এটা নৰবিকাশে তাই আঘাতপ্ৰাপ্ত কৰিছিল আৰু যোৱা কেইদিনমান ধৰি ব্ৰহ্মপুত্ৰ নাৰ্ছিংহোমত তেখেত চিকিৎসাধীন হৈ আছিল কিন্তু এটা অতি দুখবৰ সেই ছাত্ৰীগৰাকী আৰু আমাৰ মাজত নাই বুকুত বহুত হাজাৰ সপোন পানী আমাৰ মাজৰ পৰা চিৰদিনৰভাৱে গুচি গ'ল নন্দিতা শইকীয়া চ' বন্ধুসকল আপোনালোকে কি ভাবে দুখীয়ে কি শাস্তি পোৱাটো আপোনালোকে বিচাৰে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব লগতে আপোনালোকে সকলোৱে প্ৰাৰ্থনা কৰিব নন্দিতা শইকীয়া আত্মাই যাতে সদগতি লাভ কৰে ভিডিঅ'টো শেষলৈকে চাব ধন্যবাদ থাকিল যিমান পাৰে সিমান শ্বেয়াৰ কৰক যিমান পাৰে সিমান প্ৰাৰ্থনা কৰক আৰু দুখীয়ে যাতে উচিত শাস্তি পায় ধন্যবাদ জয় অসম।